মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোৰ মাজতে মই এক্টিভৰ পৰা কেনেকৈ পেচিবলৈ নিয়া হয় তাৰ সম্পূৰ্ণ নিয়মখিনি দিয়া আছে আৰু লগতে উদাহৰণস্বূহ বুজাই দিয়া আছে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাবা বুজিবলৈ সুবিধা হ'ব হেল্ল' এভৰিৱডি ৱেলকাম টু মাই ইউটিউব চেনেল মই প্ৰসেনজিৎ মাই ডিয়াৰ ষ্টুডেণ্টছ নমস্কাৰ আজি মই লুই পেষ্টাৰ পাৰ্ট টুৰ এক্টিভি ওছন আমি এক্টিভি কৰোঁ মাই ডেৰ ষ্টুডেণ্ট লেটাৰ ফ'কা অন্য লেচন এ মেন কেম ৰাণিং টু ৱাৰ্ড লুই পষ্টাৰ মেন ৱাজ ভেৰী ফ্ৰাইডেণ্ড হোৱাট ইজ দ্য মেটাৰ লুই আম চাম হেজ বিন বিট বাই এ মেড ৱৰ্ড

উত্তর দিবল তলত খালি ঠাই দিয়ে দিছে উত্তর কি হব দ্য ওয়ার্ডস প্রিন্টেড ইন ইটালিক্স আর ইন দ্য কি ভয়েস আছে পেসিভ পি এ এস আই ভি ই পেসিভ ভয়েস বাই চেঞ্জিং দ্য ভার্ব ফ্রম দ্য সেন্টেন্স কেন অলসো রিটেন ইন দ্য ফলোইং ওয়ে তার কি ভার্বর রূপ সলনি করে বাক্যটো আমি তলত লিখিব লিখব এইটা কৈছে এ মেড ওয়র্ক ফ্রম দ্য মাউন্টেন হেজ উট আদাৰ চেণ্টেঞ্চেছ ইন একেছ ইচাৰী দেন কনভাৰ্ট দেম ইন টু দেখা কি কৰিব দিছে তাৰমানে পাৰ্টটো আকৌ পঢ়িব দিছে তাৰপিছত এক্টিভ ভইজত থকা বাক্যবোৰক আমাক বিচাৰি ল'ব দিছে আৰু সেইবোৰক পেচিবলৈ পৰিৱৰ্তন কৰিব দিছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আহি ৰুলচ ফৰ চেঞ্জ অফ ভইচ শিকোঁ মানে ভইচ এক্টিভৰ পৰা পেচিবলৈ নিওঁতে কি কি ৰুলচ বা নিয়ম আছে সেইবিলাক আমি চাওঁ নাম্বাৰ ওৱানটো আছে এক্টিভ ভয়েজৰ অবজেক্টটো পেচিভ ভয়েজত ছাবজেক্ট হৈ বহে নাম্বাৰ টুত আছে এক্টিভ ভইজৰ ছাবজেক্টটো পেচিভ ভইজৰ বায়' প্ৰিপেজিশ্যনৰ অবজেক্টেই বহে কেতিয়াবা বায়ৰ পৰিৱৰ্তে এট উইটো বহিব পাৰে উদাহৰণটোৰ পৰা আমি বুজিবলৈ চেষ্টা কৰোঁ যেনেকৈ একজাম্পলটো আছে হিজ বিহেভিয়াৰ ছাৰপ্ৰাইজড মি ইয়াৰ অবজেক্টটো কি আছিলে মি এইটো মিটো ছাবজেক্ট হ'লে কি হ'ব আই তাৰপিছত বিভাগটো বহিব বি পাছফৰ্মত আছে ৱাজ হ'ল চিংগুলাৰ আছিলে ছাবজেক্টটো আই ৱাজ ছাৰপ্ৰাইজড ভাৰ্ভটো পাষ্ট পাৰ্টিচিপ'ল হ'ল তাৰপিছত ইয়াত এড এড ইজ বিহেভিয়াৰ তাৰমানে ইয়াত বায়ৰ পূৰ্বতে আমি কি বহাইছোঁ এড বহাইছোঁ মৰমহ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি তিনি নম্বৰ নিয়মটো জানো পেচিভ ভইজত এক্টিভ ভয়েজৰ প্ৰিন্সিপেল ভাৰ্ভটোৰ পাষ্ট পাৰ্টিচিপ'ল ৰূপটো ব্যৱহাৰ হয় আৰু ইয়াৰ আগতে বি ভাৰ্বৰ ৰূপটো এক্টিভ ভয়েজৰ প্ৰিন্সিপাল ভাৰ্ভটোৰ টেন্স আৰু পেচিভৰ ছাবজেক্টৰ নাম্বাৰ পাৰ্চন অনুসাৰে বিভাৰ্বৰ নিৰ্দিষ্ট ৰূপ এটা বহে তাৰমানে আমি এটা উদাহৰণৰ পৰা এই ৰুলটো বা এই নিয়মটো আমি বুজিবলৈ চেষ্টা কৰোঁ আহা এতিয়া আমি উদাহৰণটোৰ পৰা বুজিবলৈ চেষ্টা কৰোঁ আহা উদাহৰণটো আছে এক্টিভাইজত আছে হি বট এ বুক ইয়াৰ অবজেক্টটো কি আছে এ বুক তো প্রথমে আমি একটু পেসিপ নিউ নিয়মটো কি আসে যে অবজেক্ট একটিভ ভয়েজর অবজেক্ট পেসিভ ভয়েজর সাবজেক্ট হয় তো সাবজেক্ট লিখিলো এ বুক এটা কি দেখিলো আমি একটিভ ভয়েজত প্রিন্সিপাল ভাবটা কি আসলে বট এটো কোন টেন্স আছে সিম্পল পাস বা পাস নিমিট এটা আমি সিম্পল পাস্টর বি ভাব কি কি আছে আর তে এ বুক তো সিঙ্গুলার সেখানে আমি কি বহালো ওয়াশ তারপর বটৰ পাস প্সিপুর ফর্মটা কি হবো বটেই হবো তো বট বহালো কি হবো বাই প্রিপেয়ন দিল অলপ সুবিধা হ'ব চাগে এক্টিভ টু পেচিভ পাষ্ট ইনডিপেণ্ডিয়েট টেন্সত বা চিম্পুল পাষ্টত কৰিব লাগে কি থাকিব প্ৰথম চাবজেক্ট থাকিব তাৰপিছত ভাৰ্ট টু ছেকেণ্ড ফৰ্ম মানে বাকী যি থাকে থাকিব এতিয়া কথা হ'ল পেছিবত আমি কি কৰিম প্রথমে অবজেক্টটো টু সাবজেক্ট করব লাগে তার পর বি ভার্ব পাস্ট বি ভার্ব কি আছে ওয়াজ বা ওয়্যার যদি সাবজেক্ট টু হয় ওয়াজ দিবা আৰু যদি প্লুরাল হয় তাহলে ওয়্যার দিবা তার পর মেইন ভার্ব টু কি হয়ে যাব পাস্ট পার্টিসিপল থাৰ্ড ফর্ম তার পর বাই দিবা তার পর সাবজেক্ট অবজেক্ট হয় স্টুডেন্টস মই তোমালোক কেটা বাক্য বা সেন্টেন্স পার্টৰ পৰা মই উলিয়াই দিছো এক্টিভ ভয়েজত থকা এটা আৰু হেকিনিক আমি প্ৰেচিভ ভাই য'ত কেনেকৈ কৰিব লাগে মই অলপ দেখাই দিছো তোমালোকে চাবা আৰু তোমালোকে দুই এটা বাক্য পাৰ্টটোৰ পৰা উলিয়াই এক্টিভৰ পৰা প্ৰেচিভ কৰিবলৈ চেষ্টা কৰিবা আহাচোন চাওঁ এক্টিভ পাষ্টাৰ ফাউণ্ড দাডলি ভাইৰাছ ডেড কজেছ ৰেবিছ পেচিভ কি হ'ব দ্য ডেডলি ভাইৰাছ ডেড কজেছ ৰেবিছ ৱাজাউণ্ড বাই পাৰ নম্বৰটো হি ট্ৰিটেড দ্য এলিং ৰেবিটছ

লেটছ লাৰ্ণ চাম টেঞ্চ ফৰ্ম মানে আমাক কি কৈছে টেন্স ফৰ্ম কিছু শিকোৱা হা উই ইউজ দ্য চিম্পুল প্ৰেজেণ্টেঞ্চ টু এক্সপ্ৰেছ ইউনিভাৰ্চেল ট্ৰুথ মানে কেতিয়া আমি চিম্পুল প্ৰেজেণ্টেঞ্চ ইউজ কৰোঁ যদি কি বুজাই ইউনিভাৰ্চেল ট্ৰুথ মানে চিৰসত্ব বুজাই মানে এক্সাম্পল এনিমেলচ উইথ ৰেবিজ গ্ৰ' গ্ৰ' মেট টু টু এক্সপ্ৰেছ হেভিচুৱেল অ ৰিপিটেড একচন মানে অভ্যাসগত কাম বুজালেও আমি চিম্পুল প্ৰেজেণ্ট কৰিব লাগে লুই পেষ্টাৰ প্লেচ উইথ হিজ ফ্ৰেণ্ডছ টু ইণ্ডিকেট চিচুৱেশ্যন ডেট আৰ পাৰ্মানেণ্ট যেনে এক্সাম্পল হি ৱৰ্কচ ইন দ্য ইনষ্টিটিউট তাৰমানে স্থায়ী যদি বুজায় তেতিয়া আমি প্ৰেজেণ্ট চিম্পুল প্ৰেজেণ্টত কৰিব লাগে তোমালোকে যদি চিম্পুল প্ৰেজেণ্টৰ বিষয়ে আৰু জানিব বিচাৰা তেনেহ'লে মই লিংক দি দিছোঁ তোমালোকে সেই লিংকত ক্লিক কৰি তোমালোকে সম্পূৰ্ণ ছিম্পুল প্ৰেজেণ্টৰ ওপৰত সৰলভাৱে বৰ্ণনা আছে সেই ভিডিঅ'টো চাই ল'বা বি উই ইউজ দ্য প্ৰেজেণ্ট কণ্টিনিউছ টেঞ্চ টু এক্সপ্ৰেছ এন একচন ডেট ইজ প্ৰেজেণ্টলি গয়িং অন মানে কোনো এটা কাম বৰ্তমানে চলি আছে বা হৈ আছে বুজালে প্ৰেজেণ্ট কণ্টিনিউছ হয় যেনেকুৱা হি ইজ ৱাৰ্কিং অন হিজ এক্সপেৰিমেণ্ট নাও কমপ্লিট দিছ চেণ্টেঞ্চ ইজ ইউজিং দ্য চিম্পুল প্ৰেজেণ্ট অ প্ৰেজেণ্ট কণ্টিনিউছ ফ্ৰমছ অফ দ্য ভাৰ্ভ ইন ব্ৰেকেটছ ইয়াত কৰিব দিছে আমাক কেইটামান যেনেকে উই ইয়াৰ ডেছ আছিলে ফুটবল ইন দ্য আফটাৰনুন প্লেয়াৰ আছিলে কি হ'ব উই প্লে মানে সিম্পল প্রেজেন্ট আছে দা সান এটা কি আছে রাইজ আছে ইন দ্য ইস্ট এটা কি হবো রাইজেস এটাও সিম্পল প্রেজেন্ট আছে যেহেতু সাবজেক্ট থার্ড পার্সন সিঙ্গুলার নাম্বার এখানে এস যুগ হয়েছে ডোন্ট মেক এ নয়েস দ্য বেবি এটা ব্যাকের কি আছে স্লিপ এটা কি হবো ইজ স্লিপিং সাম ওয়ান ড্যাশ এট দ্য ডোর ক্যান ইউ হেয়ার ইট এটা নক আসলে এটা কি হবো সাম ইজ নকিং এট দ্য ডোর ক্যান ইউ হেয়ার ইট পাঁচ নম্বর তো দ্য ম্যান ইঞ্জিনিয়াৰিং এণ্ট্ৰেন্স এক্সামিনেশ্যন প্ৰিপেয়াৰ আছে এইটো কি হ'ব হি ইজ প্ৰিপেয়াৰিং ফৰ এণ্ড ইঞ্জিনিয়াৰিং এণ্ট্ৰেন্স এক্সামিনেশ্যন এইট নম্বৰটো কি হ'ব হি এই ডেছ আছিলে জাৰ্মান লাৰ্ণ আছিলে কি হ'ব হি ইজ লাৰ্ণিং জাৰ্মান মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ছিম্পুল প্ৰেজেণ্ট বা আৰু প্ৰেজেণ্ট কণ্টিনিউছৰ বিষয়ে যদি সম্পূৰ্ণকৈ জানিব বিচাৰা তেনেহ'লে এই লিংক দুটাত ছিম্পুল প্ৰেজেণ্টৰ লিংকটো এইটো আৰু প্ৰেজেণ্ট কণ্টিনিউছৰ লিংকটো এইটো এই লিংক দুটা ক্লিক কৰি তোমালোকে ইউটিউবত চাই ল'বা তেতিয়া তোমালোকে সম্পূৰ্ণকৈ প্ৰেজেণ্ট ইনডিফিনিট আৰু প্ৰেজেণ্ট কণ্টিনিউছ বুজিব পাৰিবা মাই ডিয়াৰ ভিউৰছ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব যাতে পৰিৱৰ্তন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায় ধন্যবাদ